কেইবাখনো গাঁও ব্ৰিটিছে অন্তৰ্ভুক্ত কৰিছে কিন্তু সেইটো বিসংগতিপূৰ্ণ বুলি কৈ ইলেকশ্যন কমিশ্যনে সেই আটাইকেইখন গাঁও বিশেষকৈ মোৰ সমষ্টিৰ যি চাৰিখন গাঁও অন্তৰ্ভুক্ত কৰিছিল সেই চাৰিখন গাঁও এতিয়া ব্ৰিটিছৰ ভিতৰত নাই যদি থাকিব নোৱাৰে ৰাজ্য চৰকাৰৰ কেবিনেটে সিদ্ধান্ত লৈ দিয়া বিষয়টোও থাকিব নোৱাৰে তেতিয়াহ'লে আমি এটা দাবী কৰিব বিচাৰিছোঁ পুনৰ ইলেকশ্যন কমিশ্যনক যে ব্ৰিটিছৰ লগত দৰং সমষ্টি নাম দি কেনেকৈ ব্ৰিটিছৰ বাহিৰৰ পাঁচটা সমষ্টি দৰং সমষ্টিত অন্তৰ্ভুক্ত কৰে আৰু আটাইতকৈ সমষ্টিভিত্তিক ডাঙৰ সমষ্টিটো দৰং সমষ্টি হ'ল কতো এঘাৰটা MLA সমষ্টিৰে এটা MP ছিট নাই আমাৰ এটা দুৰ্বোধ্য হৈ থাকিলোঁ আমি BPF দলে যে কি কাৰণত আটাইতকৈ ডাঙৰ সমষ্টি আটাইতকৈ বেছি MLA থকা এঘাৰটা MLA থকা সমষ্টি কৰিলে আমি বুজিব নোৱাৰিম তাৰ লগতে ৰাজ্যিক ভিত্তিত যিকেইটা অনুসূচিত জাতিৰ ছিট কাটি দিয়া হ'ল মঙলদৈ দেৰগাঁওকে ধৰি আৰু নতুনকৈ অনুসূচিত জাতিৰ ছিট তেওঁলোকে অন্তৰ্ভুক্ত কৰিলে চিফ ইলেকশ্যন কমিশ্যনে যাৰ পৰামৰ্শতেই নহওক আচলতে যিটো অনুসূচিত জাতিৰ যিটো স্পিৰিট আছিল 7% তেওঁলোকে ৰিজাৰ্ভেশ্যন পাব লাগে সেই 7% স্পিৰিটটো যদিও ৰক্ষা কৰিছে কিন্তু জনবসতিৰ যিটো আছিল সেই জনবসতিৰ ক্ৰাইটেৰিয়াটো ৰক্ষা কৰিছে বুলি আমি ভবা নাই আমি এখন এখনকৈ গাঁও হিচাপ কৰি চাম এতিয়াও হিচাপ কৰা নাই একে সময়তে আমি পুনৰ আপোনালোকৰ জৰিয়তে ইলেকশ্যন কমিশ্যনক ইতিমধ্যে আমি মেমৰেণ্ডাম তৈয়াৰ কৰিছোঁ আমাৰ শ্ৰী ভাগ্ৰাম মহিলাৰী ডাঙৰীয়া খাম্পা বৰগোহাঁৰী আৰু মই ৰাতিপুৱাই আলোচনা কৰিছোঁ আলোচনা কৰি পুনৰ ইলেকশ্যন কমিশ্যনক বিবেচনা কৰিবলৈ কৈছোঁ ওদালগুৰি এটা MP ছিট হিচাপে ৰাখিব লাগে আৰু BTCৰ বাহিৰৰ ছিট এটাও MLA ছিট BTCৰ বাহিৰৰ অন্তৰ্ভুক্ত নকৰে যিটো স্পিৰিট BTCৰ বাহিৰা গাঁও সোমোৱা আৰু BTCৰ পৰা গাঁও উলিয়াই দিয়া সম্পৰ্কত ছিক্স ছিডিউলৰ যিটো নিয়ম পালন কৰিছে সেই নিয়মটো দৰং সমষ্টি কৰাৰ ক্ষেত্ৰতো পালন কৰিবলৈ আমি চিফ ইলেকশ্যন কমিশ্যনক আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ আৰু এইটো আমাৰ দাবী পত্ৰত থাকিব